নমস্কার বন্ধু বান্ধবীসকল, পুনৰ আৰু এটা নতুন কাটবৰ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ডিইৰ তৰফৰ পৰা যি 9354টা পদৰ বিজ্ঞাপনৰ প্ৰকাশ পাইছিল তাৰ ইতিমধ্যে অনলাইন প্ৰক্ৰিয়া শেষ হ'ল। এতিয়া ভেৰিফিকেশ্যনৰ পৰ্যায় চলি আছে, প্ৰায় শেষ পৰ্যায়লৈকে আহিছে ভেৰিফিকেশ্যনৰ। কিছুমানৰ ডিইৰ ফালৰ পৰা হয়তো ফোন কৰিছে বা কিছুমানৰ ৰিআপলোড কৰিবলৈ কৈছে, মেইল যোগে পঠাব কৈছে। তো আজি মই বিশেষকৈ কাটবৰ ভিডিঅ'টো লৈ আহিছোঁ যে এইটো কাটঅফৰ ভিডিঅ'টোৰ লগত সংগতি ৰাখি আপোনালোকৰ এটা কথা কওঁ যে এইটো কাটঅফটো সঠিক নহ'ব পাৰে, কাৰণ বিভিন্ন সমীক্ষাৰ ওপৰত বা যোৱা 19ৰ কাটঅফৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ বিষয়ৰ ওপৰত চিন্তা চৰ্চা কৰি কাটঅফটোৰ ভিডিঅ'টো বনোৱা হৈছে। গতিকে আজিৰ ভিডিঅ'টো বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। এইখিনিতে এটা কথা কওঁ যে এইটো মাত্ৰ আনুমানিক আপোনাক ধাৰণাহে দিয়া হৈছে কাটঅফৰ বিষয়ে, যে এইটো কাটঅফে যে যাব একেবাৰে এইটো সত্য নহয় বা 100% হয় যে সম্পূৰ্ণ হ'ব এইটো নহ'ব পাৰে, কাৰণ এইটো আপোনাক এটা সম্পূৰ্ণ আৱাহে দিয়া হৈছে, ধাৰণাহে দিয়া হৈছে। গতিকে চাই লওক কেনেকুৱা দৃষ্টিকোণত ইয়াত কাটঅফটো কেনেকুৱা আছিল, লগতে 2019ৰ কাটঅফো আমি চাই ল'ম। যে দৃষ্টিকোণত যদি আমি চাওঁ তিনিচুকীয়াৰ প্ৰথমটো যদি চাওঁ, তিনিচুকীয়াত ই আণ্ট্ৰিজাপত 195 প্লাছ যাব পাৰে আৰু OBC MOBC 188 যিহেতু আমাৰ পদৰ সংখ্যা বা পোষ্টৰ সংখ্যা কম সেইকাৰণে হয়তো বেছি যাব পাৰে অলপ, আৰু HC যাব পাৰে 192, ST প্লেনছত 187 আৰু EWSৰ লগত আৰু ৰিজাৰ্ভ কেটাগৰি দুইটা একে ধৰিব পাৰোঁ আমি যিহেতু, গতিকে ইয়াত অলপ কম যোৱাৰ দেখা যায়। আৰু 19ৰ যদি আমি কাটঅফ চাওঁ, 2019ত 201 আছিল তিনিচুকীয়াত আৰু HCত আছিল 193। ঠিক তেনেকৈ লখিমপুৰৰ 208 প্লাছ 202 OBC MOBC HCত 197 188 প্লাছ ST প্লেনছত আৰু EWSত 205। আৰু 2019ৰ যদি আমি চাওঁ, 2019ৰ ফালে যদি আমি চাওঁ তেতিয়াহ'লে আণ্ডিজাবত 204 আছিল আৰু HCত আছিল 200। ঠিক তেনেকৈ শিৱসাগৰ জিলাত যদি চাওঁ আমি, এইবাৰ শিৱসাগৰ জিলাত অলপ কাটঅফ বেছি যাব, কিয়নো পদৰ সংখ্যা বেছি আছিল আৰু বেছি কেণ্ডিডেটে ইয়াত এপ্লাই কৰাৰ ধৰণ দেখা গৈছে। গতিকে ইয়াত প্ৰথম পৰ্যায়ত যিটো মেৰিট লিষ্ট ওলাব, প্ৰভিজনেল মেৰিট লিষ্টত 210লৈকে যাব পাৰে আৰু OBC MOBC কোনো ধৰণৰ পদৰ সংখ্যা নাই বা কোনো ধৰণৰ পোষ্ট ভেকেঞ্চি নাই। আৰু HCত আপোনাৰ যাব পাৰে 194 আৰু ST প্লেনছত 193 আৰু EWSত 206। আৰু যদি আমি 2019ৰ কাটঅফ চাওঁ, 2019ৰ কাটঅফ চালে 189 আৰু ST প্লেনছত 200 আছিল। এইটো 2019ৰ কাটঅফ আছিল, এইটো আপুনি চাই ল'ব, কাৰণ 2019ৰ লগত কাটঅফ এইবাৰ বহুত এটা পাৰ্থক্য দেখা দিব, কাৰণ 2019ৰ লগত এবাৰ যিটো আমাৰ হেৰি হয় শতকৰাৰ যিটো হাৰ সেইটো বহুত বেছি 2019ত কৈ। ঠিক তেনেকৈ ডিব্ৰুগড়ৰ 202 203 আনৰিজাৰ্ভ, OBC MOBC 200 HCত 185 আৰু 88 ST প্লেনছত আৰু EWSত 195। কাৰো 2019ৰ যদি আমি কাটঅফ চাওঁ, 201লৈকে আছিল আণ্ডিজাবলৈকে গৈছিল আৰু HCত গৈছিল 190লৈকে কাটঅফ 2019ৰ। এইটো 2019ৰ মেইন কাটঅফটো আপোনালোকে চাই ল'ব, কাৰণ 2019ৰ লগত ইয়াত মিল থকা দেখা পাব, কিন্তু কেতিয়াবা কোনোবা এটা ডিষ্ট্ৰিক্টত হয়তো নিমিলিবও পাৰে। ঠিক তেনেকৈ গোলাঘাটত 204 আৰু OBC MOBC 200 প্লাছ আৰু HCত 198 আৰু ST প্লেনছত 194 আৰু EWSত 201। আণ্ডিজাৰ্ভ কেটাগৰীত আছিল 2019ত 205 আৰু HCত আছিল 199। যে আৰু এটা যদি আমি জিলা চাওঁ, গোৱালপাৰাত হাই কাটঅফ যোৱা দেখা যায়। যোৱাবাৰো 2019তো হাই কাটঅফ গৈছিল, যে যোৱাবাৰো কি হৈছিল আণ্ডিজাৰ্ভত 213লৈকে আছিল প্ৰথম পৰ্যায়ত। ঠিক তেনেকৈ ইয়াত 218 193 210 198 214। আকৌ যদি আমি 2019ত চাওঁ, আণ্ডিজাৰ্ভত 213 OBC 194 211 আৰু 193, এইটো আছিল আমাৰ ST প্লেনছত 193 HCত আছিল। এইটো আছিল গোৱালপাৰাত 2019ৰ কাটঅফ। ঠিক তেনেকৈ ধুবুৰীৰ যদি আমি আণ্ডিজাৰ্ভ কেটাগৰী চাওঁ, আণ্ডিজাৰ্ভ কেটাগৰী ধুবুৰী 200 প্লাছ আৰু 186 OBC MOBC HC 187 ST প্লেনছত 182 EWSত 198। ঠিক তেনেকৈ যদি আমি 2019ৰ ফালে চাওঁ, 213 199 182 এইটো ST প্লেনছত OBCত 199, এইটো আছিল 2019ৰ কাটঅফ। ঠিক তেনেকৈ আপোনালোকৰ লগত এইকেইটা ডিষ্ট্ৰিক্টৰ কাটঅফৰ বিষয়ে এনালাইজ কৰিলোঁ, আপোনালোকৰ থুলবুল এটা আভাস দিলোঁ। যদি এইখিনিতে যদি কিবা ডাউট থাকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, মই ৰিপ্লাই দিবলৈ যিমান পাৰোঁ যত্ন কৰিম। যদি ভিডিঅ'টো ভাল পায় নিশ্চয় এটা লাইক কৰিব, লগতে যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব।
আৰু এইখিনিতে আজিৰ ভিডিওটো এৰিছোঁ। ধন্যবাদ।